Hello students, welcome to EduCrypt, and today we are going to discuss about the biology paper of recently held CUET 2024. So general tester যোনখন paper আছে এখন already আমাৰ channelতে already upload কৰি দিয়া হৈছে তাত তোমালোকে সালে গম পাবা and এইখন পেপাৰৰ বহুত এটা ইম্পৰ্টেন্ট কথা কি হৈছে কি যিমান মই ক্লাস কৰিছো পাৰ্সোনাল মেন্টৰশিপ সব কোৱেশ্চন তাৰ পৰা আহিছে তোমালোকক এতিয়া মই দেখুৱাই দিম কেনেকুৱা কোৱেশ্চন আহিছে আৰু আমি ক্লাছত কেনেকে ডিসকাস কৰিছিলো সো যদি কিবা তোমালোকৰ কোৱেৰি আছে ৰিলেটেড টু CEE NEET অৰ CUET তেতিয়ালে তোমালোকে আমাৰ টেলিগ্ৰাম চেনেল জয়েন কৰি ইয়াতে সুধিব পাৰিবা আদাৰৱাইজ কিবা যদি পাৰ্সোনাল কোৱেৰি আছে তেতিয়াহলে ইয়াতে মোক পাৰ্সোনালি কন্টাক্ট কৰি ল'ব পাৰিবা ৰিগাৰ্ডিং CEE CUET NEET অৰ ইন পাৰ্সোনাল মেন্টৰশিপ ফৰ your board examinations. So students, যি সকলে এক্সাম দিছা তেওঁলোকে অলৰেডি গম পাইছা পেপাৰখন এনেকুৱা যি সকলে নাই দিয়া তেওঁলোকে চাই লোৱা পেপাৰখন বায়োলজি সেকশনটো এনেকুৱা থাকিব পেপাৰ কোডটো লিখা থাকিব টোটাল 45 মিনিটস পাবা 200 মাৰ্কস মানে এটা কোৱেশ্চনত 5 এটা এনসাৰৰ কাৰণে 5 মাৰ্কস এ পাবা টোটাল 50 টা কোৱেশ্চন থাকিব কিন্তু তাৰ ভিতৰত অকল 40 টা এনসাৰ দিব লাগে হল 40 * 5 = 200 মাৰ্কস পাবা তাত তোমালোকে নাম লিখিব লাগিব এপ্লিকেশন নাম্বাৰ ৰোল নাম্বাৰ সেন্টাৰ এক্সামিনেশন এখিনি তোমালোকে তাতো ফিল আপ কৰিব লাগিব OMR শীটত এন্ড এগেইন ইয়াতো ফিল আপ কৰিব লাগিব হল সো মাইন্ডত এই পেজখন একদম পেস্ট কৰি লোৱা এখন দেখিবলৈ পাবা আকৌ তোমালোকে সো লেটস স্টাৰ্ট উইথ দা ভেৰি ফাৰ্স্ট কোৱেশ্চন এনালগাছ স্ট্ৰাকচাৰস আৰ ৰিজাল্ট অফ কি হয় সো আমি মই কৈছিলো ক্লাছত ইভলিউশন আছিল চেপ্টাৰ 7 ক্লাস 12 কি আছিলে এনালগাছ স্ট্ৰাকচাৰ আছিলে এনাটমি বেলেগ স্পেচিছ 1 স্পেচিছ বি এ বি দুটা বেলেগ আছে দুইটা গঠনগতভাৱে এনাটমিক্যালি বেলেগ কিন্তু ইহঁতি কাম একেটাই কৰি আছে হল ফাংশন সেম হয় দেখাত কেনেকুৱা লাগিছে দুটা বেলেগ পইণ্টৰ পৰা গৈ এটা পইণ্টত কনভাৰ্জ হৈছেগে হল সো কেনেকুৱা হ'ব এটো কনভাৰ্জেন্ট ইভলিউশন হ'ব কাৰেক্ট আনসাৰ হ'ব কনভাৰ্জেন্ট ইভলিউশন হল কি হৈছে গঠনগতভাৱে বেলেগ আৰু কাম একেটা কৰি আছে আৰু ইয়াৰ এক্সাম্পল কি হয় আমি উইংস পাইছিলো ইনসেক্টস উইংস এন্ড বাৰ্ডস উইংস সো এই দুটা কি হ'ব এনালগাছ স্ট্ৰাকচাৰৰ এক্সাম্পল হ'ব যত কনভাৰ্জেন্ট ইভলিউশন হৈছে নেক্সট কি হুইচ অফ দা ফলোইং ডাজ নট এফেক্ট দা হাৰ্ডি উইনবাৰ্গছ ইকুইলিব্ৰিয়াম তলৰ কোনটোৱে হাৰ্ডি উইনবাৰ্গৰ ইকুইলিব্ৰিয়ামত এফেক্ট নকৰে বুলি কৈছে নেচাৰেল সিলেকশন কৰিব জেনেটিক ড্ৰিফট কৰিব জিন মাইগ্ৰেশনও কৰিব কিন্তু জিন পুল কি জিন পুল হৈছে জিনৰ সমষ্টিটো হয়নে এটোৱে কৰিবনে নকৰে So এটোৱে হ'ব কাৰেক্ট আনসাৰ নেক্সট which of the following primates was more like an ape এপৰ নিচিনা প্ৰাইমেট কোন এটো কোৱেশ্চনৰ আনসাৰ তোমালোকে এগেইন ইভলিউশনতে পাইছিলা ড্ৰায়োপেথিকাছ হল ড্ৰায়োপেথিকাছ এটো কোৱেশ্চনৰ ইভলিউশনৰ হয় তিনিটা ইভলিউশনৰ কোৱেশ্চন আহিছে একেলগত চেপ্টাৰ 7 ক্লাস 12 নেক্সট আইছে নিউক্লিওজম এটো তোমালোকে চেপ্টাৰ 6 ত পাইছিলা ক্লাস 12 এগেইন কি হয় নিউক্লিওজম আৰ এসোসিয়েটেড উইথ কিমানটা হিষ্টন কৈছিলো হিষ্টন অক্টামাৰ ফৰ্ম কৰে 8টা হিষ্টন সিলেক্ট দা অবজাৰভেশনস ড্ৰন ফ্ৰম দা হিউম্যান জিনোম প্ৰজেক্ট হুইচ আৰ কাৰেক্ট কি কাৰেক্ট হয় এই গুটে গিটাৰ ভিতৰত কোন কিটা কাৰেক্ট হ'ব 3164 মিলিয়ন জিনোমত ইমানটা জিন আছে বুলি কৈছে হয় এভাৰেজ জিন 3000 বেস পেয়াৰ থাকে হয় টোটাল জিন এটো 30000 হয় 50% discovered gene unknown function unknown হৈ আছে হয় less than 2% genome codes for protein হয় সব হয় গুটে গিটা হয় সো অপশন 4 হ'ব A B C D E গুটে গিটা কারেক্ট নেক্সট কোৱেশ্চন নম্বৰ 6 কি হ'ব এটো আমি চাও প্লেসেন্টাল মেমেলস এন্ড তাৰ কাউন্টাৰপাৰ্ট মাৰ্সুপিয়েলস তো কথা কৈছে আমি উল্টাকে চাও ফ্লাইং স্কুইৰেল তো কি হ'ব ফ্লাইং ফেলেঙ্গাৰৰ লগত মেচ হ'ব ৰাইট ফ্লাইং ফেলেঙ্গাৰ এগেইন তোমালোকে দেখিয়ে বব কেট দেখি গম পাইছা বব কেট এন্ড টাসমেনিয়ান টাইগাৰ কেট দুইটা কেট তোমালোকে গেছ কৰিও লগাই দিব পাৰা হৈ গল দুটা তোমালোকে পাই গলা নেক্সট কি হ'ব তোমালোকে এন্টিয়েটাৰ কি হয় এন্টিয়েটাৰ হল নুমবেট হল অপশন নম্বৰ বি সো ইমানখিনি কোৱাৰ পিছত তোমালোকে অলৰেডি গম পাইছাই কাৰেক্ট অপশন কি হ'ব অপশন নম্বৰ 1 হল নেক্সট কোৱেশ্চন কি আইডেন্টিফাই ইনকাৰেক্ট স্টেটমেন্টস এগিটাৰ ভিতৰত ইনকাৰেক্ট টু কৰিব গৈছে ইন্টেস্টিনেল পাৰফোৰেশন এন্ড ডেথ মে অকাৰ ইন সিভিয়াৰ কেसेस অফ টাইফয়েড ইনফেকশনৰ কথা কৈছে এটো কাৰেক্ট হয় জানো হয় কাৰেক্ট হয় কমন কোল্ড ইজ কজড বাই ৰাইনো ভাইৰাছেছ হয় নে হয় এটো ৰাইনো ভাইৰাছৰ পইণ্টটো ক্লাছতে তোমালোকক পঢ়োৱা হৈছে নৰ্মেল ক্লাছতে পঢ়োৱা হৈছে
কি বুলি কৈছিলোঁ এইটোৰ পৰা এক্সট্ৰা এটা ইম্পৰ্টেণ্ট কুৱেশ্যন আহি থাকে ৰাইনো ভাইৰাছত ছিংগল ষ্ট্ৰেণ্ডেড পজিটিভ চেঞ্চ RNA থাকে ছিংগল ষ্ট্ৰেণ্ডেড পজিটিভ চেঞ্চ RNA থাকে হ'ল আৰু ইয়াত 7200 to 8500 নিউক্লিঅ'টাইড থাকে হ'ল 8500 নিউক্লিঅ'টাইড থাকিব পাৰে ৰাইনো ভাইৰাছ এইটো ইম্পৰ্টেণ্ট হয় ইয়াৰ ভিতৰত যিকোনো পইণ্টৰ পৰা সুধি দিব পাৰে নেক্সট টাইম নেক্সট লিপছ এণ্ড fingernails may turn gray to bluish color in severe cases of pneumonia হয় correct pneumonia is caused by salmonella আৰে এই কণ্টেটো ভুলটো হৈ গ'ল salmonella typhi এটোটো নহয় pneumonia কি আছিলে hemophilus influenzae মনত পৰিছে নে hemophilus influenzae আমি পঢ়িছিলোঁ সো এটো ইনকাৰেক্ট ষ্টেটমেন্ট হ'ব সো এনসাৰ কি হ'ব আমি পাই গলো ডি অনলি এটো চাই দিও টাইফয়েড ফিভাৰ কুড বি কনফাৰ্মড বাই উইডেল টেষ্ট হয় কাৰেক্ট নেক্সট 8 টাইপ অফ বেৰিয়াৰ্স উইথ এক্সাম্পল সুধিছে সাইটোকাইন বেৰিয়াৰ্স সাইটোকাইন শুনিয়ে গম পাইছা ইন্টাৰফেৰনৰ লগত আহি যাব ফিজিক্যাল বেৰিয়াৰ্স ফিজিক্যাল কি মিউকাস সেলুলাৰ বেৰিয়াৰ্স সেলুলাৰ কি ফেগোসাইটোসিস ফিজিওলজিক্যাল বেৰিয়াৰ কি হ'ব টিয়াৰ্স বহুতে কনফিউজ হ'ব পাৰে যে ফিজিক্যাল এণ্ড ফিজিওলজিক্যাল এই দুটাটো গম পাইছা ক্লাছত ডাইৰেক্ট NCERT ডাইৰেক্ট আছে এইকেইটা ফিজিক্যাল বেৰিয়াৰ্স কি হয় মিউকাস কোটিং তোমালোকে ভাবিবা ফিজিক্যাল বেৰিয়াৰ্স কেনেকৈ হ'ল মিউকাসো ওলাইছে গ্লেণ্ডৰ পৰা ওলাইছে সেম টিয়াৰ্সো গ্লেণ্ডৰ পৰা ওলাইছে দুইটাই ফিজিওলজিক্যাল হ'ব লাগিছিলে হয়নে সো বাট ইয়াত কি হৈছে ফিজিক্যাল বেৰিয়াৰ বুলি কৈছে ইয়াত তোমাৰ মিউকাস কোটিং এটাৰ কথা কৈছে যোনটো আমাক ব্ৰেইনৰ প্ৰটেকশ্যন দিবলৈ যোনটো মিউকাস কোটিং এটা থাকিব এই কোটিংটোৰ কথা কৈছে এইটো হৈছে ফিজিক্যাল বেৰিয়াৰ হ'ল নেক্সট চাবা সো এনসাৰ কি হ'ব এনসাৰ হ'ব অপশ্যন নম্বৰ 4 right next saba 9 smack is what etu sobe jana diacetyl morphine option number 1 diacetyl morphine 10 antibodies are easy B cell mo koisilu tumalko class ote T cell B cell e ki korisile antibody release korisile antibody ki asile Y shaped asile Y shaped tot ki asile heavy chain light chain asile হেভি লাইটৰ লগত কি আছিলে ইয়াত এটা স্পেসিফিক এন্টিজেন বাইন্ডিং সাইট আছিলে এন্টিজেন বাইন্ড কৰিব পাইছিলে জায়গাটোত গৈ হল সো এখিনি কথা আমি পঢ়িছিলো নেক্সট আবা ইনসিউএস ট্ৰিটমেন্ট ফ্লক্স আর কি ফ্লক্স তোমালকে পঢ়িছিলা মাইক্ৰোবছৰ চেপ্টাৰটোত তাত কি কৈছিলে মাসেস অফ ব্যাকটেৰিয়া এসোসিয়েটেড উইথ ফাংগেল ট্ৰিটমেন্টস হয়নে ফ্লক্স পানীত গ্ৰো হৈ গৈছিলে ইন ফাংগেল এণ্ড ব্যাকটেৰিয়াৰ লগত মিক্স হৈ ইন্ডাষ্ট্ৰিয়েল এফ্লুয়েন্স য'ত আছিলে right so hekhini tumalka paisla next 12 to common critical question ase ei kita tumalkok mo class ot pohaisu ei gute kita pohaisu but statin is very important kyo important statin to eta strain hoy moi aji korisu statin to eta strain hoy aru eta kamot ki use koribo pari yak drug hisabe use koribo pari hol statin eta ase strain eta ase blood cholesterol level down koribole use koriwa eta drug hol ক্লট বাস্টাৰ কি আছিলে ক্লট বাস্টাৰ হ'ব স্ট্ৰেপ্টোকক্কাছ ক্লট বাস্টাৰ হ'ব স্ট্ৰেপ্টোকক্কাছ সুইচ চিজটো তোমালোকক মই মুখস্থ কৰিব কৈছিলোঁ প্ৰপিয়নি বেক্টেৰিয়াম শৰ্মানি আই দুটা আছিলে মনত আছেনে লাষ্টত আই দুটা আছিলে সাইক্লোস্পোৰিন কি হ'ব সাইক্লোস্পোৰিন নাম দেখিয়ে গম পাইছা সাইক্লোস্পোৰিন এ মানে হৈছে ট্ৰাইকোডাৰ্মা সো এই কিটা তোমালোকে দেখি গম পাই গৈছা এনসাৰ ওলাই গৈছে এনসাৰ কি অপশ্যন 2 হ'ল Next, question number 13. The beetle used as a biocontrol agent for aphids and mosquitoes is very, very important question. Answer ladybird. Tumalke paisa tumalke dekhisa orange color, orange or red type or beetle to thake black dot thake yat body tenekonoka black dot thake. Hol. So eto ki buli koy ladybird beetle buli koy. ড্ৰেগন ফ্লাইও হয় কিন্তু আমাক কোৱেশ্চনটো দিয়াত কি সুধিছে বিটল বুলি সুধিছে সো আমি অকল বিটলটোৰ কথা লিখিব লাগিব লেডি বাৰ্ড বিটল আৰু এটো বহুত ইম্পৰ্টেন্ট কোৱেশ্চন কেলে কাৰণ এটো এবাৰ UPSC তো আহিছিলে 2024 UPSC প্ৰিলিমতো আহিছে যে লেডি বাৰ্ড বিটলটো লগত আছিলে এফিড সো এফিডক লৈ কোৱেশ্চনটো আহিছে যে এফিডটো কোনজোপা গছৰ লগত কো ইভলভ কৰিছিলে হল এনসাৰ আছিলে ফিগ Next question number 14 downstream processing method involves देखिए गम पाइसा purification code पाइसिलो biotechnology and its application और एकदम chapter last or paragraph or एकेबे last or point और last or आसिले एकेबे downstream processing बुली हल एतो एबार साइड दिबा purification आसिले Next, which of the following is not the correctly matched pair of organism and its respective cell wall?
ডিগ্ৰেডিং এনজাইম পাঞ্জাই কাৰ্টিনেজ হয় এলগি মিঠা এইটোৱে নহয় এলগি মিথাইলেজ নহয় আৰু এলগিত কেইবাটাও আছিলে কাইটিনেজ আছিলে লাইসোজাইম আছিলে সালফেটেজ আছিলে হয়নে কেইবাটাও আছিলে প্লান্ট সেল সেলুলেজ হয় লাইসোজাইম বেক্টেৰিয়া হয় হল সো নেক্সট কোৱেশ্চন নম্বৰ 16 কি arrange the following steps bacterial sequence হৈ গ'ল সো ইয়াৰ কাৰেক্ট আনসাৰ কি হ'ব bacterial transformation sequentially first কি কৰিম আমি very first আমি কৰিম treatment with divalent cations ফাৰ্স্ট কামটো কি হ'ব ডাইভেলেন্ট কেটায়নৰ লগত ট্ৰিট কৰা নেক্সট কাম কি হ'ব ইনকিউবেশন অফ rDNA উইথ বেক্টেৰিয়েল সেল অন আইস তাৰ পিছৰ কামটো কি হ'ব হিট শক ট্ৰিটমেন্ট দিওঁতে আমি কি কৰোঁ গৰম ঠাণ্ডা কৰি থাকোঁ গতিকে তাৰ লগে লগে আইস দিলোঁ তাৰ পিছৰটো কি হ'ব লাষ্টৰটো হ'ব সো কাৰেক্ট আনসাৰ কি হ'ব 2 BACED হল Question number 17 fragments of incorrect খুদিছে তোমালকে এটো কিন্তু চাবা correct খুদিছে নে incorrect খুদিছে মিস নকৰিবা এবিৰাক সবতে not incorrect এবোৰ খুদি আছে মই পটাপট পঢ়ি গৈছো যাতে সোনকালে আমি পেপাৰখন ডিসকাস কৰি পেলাব পাৰো কম টাইমত পেপাৰখন যাতে ভালকে ডিসকাস হৈ যায় তোমালকে যাতে বুজি পোৱা কেনেকে NCERT ভিতৰৰ পৰাই ক্লাছৰ টেক্সট বুকৰ ভিতৰৰ পৰাই সব কোৱেশ্চন কাটিছে So next question number 17 ত যাও 17 ৰ কি হ'ব incorrect খুদিছে fragments of DNA can be separated by ELISA হয় নে নহয় হেৰো নহয় Transformation is procedure through which a piece of DNA is introduced in a host bacterium transformation হয় correct ঠিকে কৈছে Recombinant DNA technology does not involve isolation of desired DNA fragment. নহয়. DNA ligase used. হয়. So incorrect statement কি? A and C. Next 18. True. কোনকিটা card true সুধিছে. হল. Milk obtained from Rosie is nutritionally more balanced for human babies than natural human milk. নাই. হেতু কেতিয়াও হবই নোৱাৰে. Natural human milkত যোনটো protein আছে যোনখিনি humanৰ কাৰণে important হেতু ৰজিতকে important হ'ব না ৰজিক কেলে importance দিছিল আকৌ ৰজিত alpha lactoalbumin আছিলে ৰজিৰ milkত right so next কি biopiracy refers to the use of bioresources without proper authorization from MNCs GEAC is the decisive body for safety and validity of GMOs and transgenic animals help us to understand the contribution of genes in the development of disease well answer ki hobo 2 C and D only next 19 all transgene and their used products kitar kotha discuss korise ami ei duta milai law prothomote ki ei duta ami dekhiye chini paisu prothomote ami ei duta milai law cry1 AC to ki asile cotton bollworm karne cry1 AB titiale ki hobo corn borer karne hobo ei duta milar pisot ami next ki korim next jam ami antisense RNA kod asile meloid design incognitia next ki hobo titia hole miligol nije option A correct answer next etu dekhiye gom paisa GEAC Genetical Engineering Approval Committee when the insect feeds on the BT plant the insect dies due to conversion of inactive protein to active protein in alkaline pH of gut etu tumalke paisila textbook ot direct ase ebur sob ase de ebur sob ase etuta nai etu aru etu eduta point nai however eduta point ase hol same way etu point ase etu ki asile mo tumalkok pohaisilo monot ase ne eneka puktu ahisile hol ahisile ahi ki korisile jetiai BT plant eta khaisile BT toxin to inactive form ot thake ine hi alkaline pH jetia pale tetia hi active hoi goisile goi yar ei pithikonot yar lagi goisile goi ya rupture kori ulai goisile aru phali pelai lysis korisile breakdown korisile aru ultimately puktuk mari pelaisile holne so eneke mane BT gene use kori pest control kora hoisile next 22 number question
species relationships and their features. ইয়াত কি হ'ব mutualism চাওঁ both species are benefited b3 ক'ত আছে ইয়াত আছে answer ওলাই গ'ল নিজে নিজে right আমি চাই দিওঁ তথাপিও বাকিকিটা কি আছে তেতিয়ালে a4 হ'ব a4 কি commensalism one benefit and other remains unaffected correct commensalism c কি আছে 2 one species is harmed and the other one is unaffected correct parasitism তেতিয়ালে কি হ'ব one species is benefited and at the expense of the other একদম correct so নিজে নিজে ওলাই গ'ল এটো next in the country at any time the population has the same number of young and mature ones what type of growth does it reflect population pyramid ebilak pohota ami pohisilo stable population boli kobo stable population that two closely related species can coexist indefinitely and violate the Gauss competitive exclusion principle by Gauss competitive exclusion principle to ki asile কি কৈছিলে যে two species with identical nature cannot coexist indefinitely হল so simple কথা coexist যদি indefinitely কৰিব নোৱাৰে তেতিয়া হলে আমি হিয়তক পাৰ্টিশন এখন কৰি যদি দুইটাকে সেপাৰেট কৰি দিও তেতিয়াটো পাৰিব so হৈ গল কারেক্ট আনসার ওলাই গল ৰিসোৰ্স পাৰ্টিশনিং হল 24 আনসার হ'ব ৰিসোৰ্স পাৰ্টিশনিং 25 the process of mineralization by microorganism helps in the release of কি হ'ব inorganic nutrients from humus বহুতে ভাবিব পাৰে inorganic nutrients from detritus and formation of humus কিয় নহল because আমাক decomposition খুদা নাই mineralization খুদিছে হল in which ecosystem the biomass of primary consumers greater than producers কি হ'ব biomass primary consumer producer ke besi hobo c hol so in c ki hoy ase primary consumer jun khini ase producer kun khini asile autotrophs khini asile hol e primary consumer jun khini asile ihotor number hodai ki hoise greater hobo total biomass to hobo number noy sorry biomass jun to hobo hodai producer otke greater hobo c hobo 27 choose the correct statements with respect to decomposition from the following কি বুলি choose কৰিব কৈছে decomposition is an anaerobic process ইয়াতে ভুল কৰি দিলে aerobic process decomposition rate of detritus depends upon the chemical nature of it হয় এটো হয় the water soluble organic nutrients go into the soil and get precipitated in the process of leaching হয় humidification follows mineralization so eto no hoy right so correct statement itale ki hobo b and c 3 only b and c only 3 next concepts and explanation তোমালোকক এটো কৈছিলো মই standing crop saba sob exam ot sob entrance ota ahi thake net primary productivity gross primary productivity ebilak ahi thake boli koisilu right dekhisa ahi gol ki hobo standing state to ki hobo tetia hole standing state mane asile amount of mineral nutrient in a soil at a given time to logai dile ho gol amar kam to baki ekon monot rakhile hol amount of mineral nutrients in the soil at a given time next ki standing crop mane tetia hole ki hobo standing crop mane the mass of living matter in a trophic level at a given time হৈ গল তেতিয়ালে কি হ'ব b হলে কি হ'ব b to secondary productivity আমি primary to চাই দিও তাৰ পিছত secondary to চাম net primary productivity মানে কি মই তোমালোকক কি কৈছিলো মনত পেলোৱা available biomass for consumption of heterotrophs heterotrophsৰ কাৰণে যিমান কনজাম্পশন কৰিবলৈ যিমান বায়োমাস available আছে সেইখিনিকে net primary productivity বুলি কয় হল সো এটো লগত কানেক্ট কৰি দিয়া লগে দেখা পাইছা rate of formation of organic matter by consumers heterotrophs খিনি কনজাম কৰিলে after consumption কি হৈ গল organic matters produce by consumers যোনটো কি হৈছে secondary productivity ভিতৰত আহিছে
নেক্সট চাবা এই পেছেজটো তোমালোকে ৰিড কৰাৰ পিছত এইটো পঢ়িবলৈ দিছে এনচাৰ দিবলৈ দিছে কিন্তু এইটো নপঢ়িলেও হ'ব তোমালোকে যদি এইখিনি জানা এইকেইটা NCERT যদি পঢ়িছা দিব পাৰিবা এনচাৰ চাই লোৱা কেনেকৈ আমি দিম which of the following is not sexually transmitted disease এইকেইটা দৰকাৰ নাই চাবলৈ এইবোৰ চাই থাকিব দৰকাৰ নাই তুমি এই গোটেইকেইটা এবাৰ পঢ়ি দিলে গম পাবা ফিলিৰিয়েচিছ কাৰ দ্বাৰা হৈছিলে আমি পাইছিলোঁ হিউমেন হেল্থ এণ্ড ডিজিজেছ চেপ্টাৰটোত উইচেৰিয়া বেংক্ৰপ্টি বুলি পাইছিলোঁ নাই চ' এইটোৱে নহয় পাই গ'লোঁ এটাই অপশ্যন আছে যোনটো নহয় যোনটো কোনে কৰিছিলে মহে কৰিছিলে মহৰ থ্ৰুদি কি হৈছিলে ট্ৰেন্সফাৰ হ'ব পাৰিছিলে চ' এইটো ডেফিনেটলি নহয় কুলেক্স মস্কুইটো নেক্সট টু চাবা তেনেকৈ হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্ট ইজ ইনকাৰেক্ট উইথ ৰেচপেক্ট টু মেডিকেল টাৰ্মিনেটেড প্ৰেগনেঞ্চি এইটো কাৰণে তোমালোকে এইটো পঢ়িবলগীয়া হ'ব পাৰে এইটো কাৰণে এইটো পঢ়িবলগীয়া হ'ব পাৰে পঢ়াৰ পিছত তোমালোকে গম পাবা কোনটো কাৰেক্ট এনচাৰ হ'ব ইয়াত অপশ্যন নম্বৰ 3 এইটোৱে ভুল এনচাৰ MTP can be performed even after 24 weeks নহয় 12 to 24 week হয় মানে that is why this one will be the wrong answer incorrect বিচাৰিবলৈ দিছে আমাক maths 1 and 2 লিষ্ট আকৌ আমাক maths কৰিবলৈ দিছে এইকেইটা দেখিয়ে গম পাইছোঁ আমি কোনটো কি হয় ক'ব লাগে প্ৰচেছটো জিফ্টৰ আগত আমি বেলেগ এটা চাই দিওঁ ICSIটো চাই দিওঁ এইটো কৰি দিলে আমাৰ কামটো অকণমান সহজ হৈ যাব ICSI মানে কি আছিলে ইন্ট্ৰাচাইটোপ্লাজমিক স্পাৰ্ম ইনজেকশ্যন স্পাৰ্ম ৱৰ্ডটো ইয়াত ক'ত দেখা পাইছা তোমালোকে হয়তো নহয় নি লগত বিৰ লগত 1 মেটচ কৰি থৈ দিয়া বিৰ লগত 1 কেইটাত আছে এই দুটা অপশ্যন আছে চ' এই দুটাৰ ভিতৰতে কোনোবা এটা হ'ব লাগিব হ'ল নেক্সট আমি চাই দিওঁ জিফ্ট মানে কি জাইগট ইন্ট্ৰাফেলোপিয়ান জাইগট ক'ত আছে ইয়াত জাইগট হয়তো ফাৰ্টিলাইজড এগ বুলি কৈ দিছে মানে জাইগট নহয় নি হৈ গ'ল 1 আৰু 3 চ' দুইটাতে 1 3 B1 আছে এতিয়ালৈকে আমি উলিয়াব পৰা হোৱা নাই আৰু এটা চাই দিওঁ চ' IUI কি হ'ব IUIত কি হ'ব ট্ৰান্সফাৰ অফ চিমেন ফ্ৰম এ হেল্থি ডনৰ হৈ গ'ল তেতিয়াহ'লে IUT ইয়ালৈ আহি গ'ল নিজে চ' IUT নিজে বি গুচি IUT কি হ'ল নিজে বিলে গুচি গ'ল কাৰেক্ট এনচাৰ কি হ'ব অপশ্যন নম্বৰ 2 হ'ল অপশ্যন নম্বৰ 2 নেক্সট 32 নম্বৰ কুৱেশ্যন চোৱা ফলোয়িং মেথডছ কণ্ট্ৰাচেপশ্যন ইজ নট মেণ্ট ফৰ ফিমেলছ IUD লেক্টেশ্যনেল এমিনাৰিয়া ভাছেক্টমি কণ্ডমছ যিসকলে ভালকৈ পঢ়া নাই তেওঁলোকে মষ্ট প্ৰবেবলি অপশ্যন 4 ক্লিক কৰিবা হাউএভাৰ কাৰেক্ট অপশ্যনটো কি হয় ভাছেক্টমি মনত পৰিছেনে ফিমেলত কি আছিলে টিউবেক্টমি আছিলে টিউবেক্টমি নট ভেচেক্টমি ইজ ইন মেলছ ইয়াত ফিমেলছ ৱৰ্ডটোহে ইম্পৰ্টেণ্ট নট এণ্ড ফিমেলছ বছ এনচাৰ ওলাই আছে নেক্সট চাহেলি এণ্ড অৰেল কণ্ট্ৰাচেপ্টিভ ওৱান্স ইন এ উইক ডেভেলপড বাই কোনে ডেভেলপ কৰিছিলে আৰু লক্ষ্ণৌৰ CDRI ডেভেলপ কৰিছিলে লক্ষ্ণৌৰ CDRI এইটো তোমালোকে কাৰেণ্ট এফেয়াৰ্ছৰ পৰা চাব পাৰা বা চাহেলি যিহেতু তোমালোকৰ NCERTত আছে চ' তোমালোকে নিজেই সেইটো তোমালোকৰ দায়িত্ব মানে কোনে কেনেকৈ ডেভেলপ কৰিছে কি কথা কি বতৰা তোমালোকে পঢ়ি মেলি বিচাৰি লোৱাটো তোমালোকৰ দায়িত্ব নেক্সট কুৱেশ্যন নম্বৰ এগেইন পঢ়িবলগীয়া বস্তু ধেৰ ওলাইছে আমি প্ৰথমতে কুৱেশ্যনকেইটা চাওঁ যদি কনচেপ্ট আছে পাৰি যাম হুইচ অফ দ্য ফলোয়িং ইজ নট এ কেৰেক্টাৰিষ্টিক অফ এ ষ্টেবল বায়'লজিকেল কমিউনিটি নট এ কেৰেক্টাৰিষ্টিক্স বুলি কৈছে ইট মাষ্ট বি ৰেজিষ্টেণ্ট টু ইনভেষ্ট হয় ইট শ্বুড নট শ্ব' টু মাছ ভেৰিয়েশ্যন হয় বেছি ভেৰিয়েশ্যন দেখাই থাকিলেও নহ'ব অল স্পেচিছ আৰ ইকুৱেলি এইকণতে ভুল হৈ গ'ল কি ষ্ট'ন স্পেচিছ পাইছিলোঁ আমি হয়নে কি ষ্ট'ন স্পেচিছ পোৱাৰ লগে লগে আমাৰ কি হৈ গ'ল অল ইকুৱেল হৈ থাকিল জানো নহ'ল চ' আমাৰ এইটো নহ'ব নেক্সট এইটো হ'ব অপশ্যন নম্বৰ C নেক্সট ইন ৰিভেট প্ৰপাৰ হাইপথেচিছ দ্য ৰিভেট ছিগনিফাইজ কি এইটো তোমালোকে পাইছাই স্পেচিছ এইটো টেক্সট বুকত নাই NCERTত নাই হাউএভাৰ তোমালোকে ছেপাৰেটলি পঢ়িলে পাবা নেক্সট দ্য চাইণ্টিষ্ট হু প্ৰুভ ডেট দ্য স্পেচিছ ৰিচনেছ ডাইৰেক্টলি কৰিলেটছ with the stability of a community was কোন হয় কাৰেক্ট এনচাৰ ডেভিড টিলমেন বহুতৰ এইটো কনফিউজ আছে পল এৰলিটছ হ'ব লাগে বুলি বাট মোৰ যিমান দূৰ লাগিছে এইটো ডেভিড টিলমেনে হ'ব লাগে নেক্সট কুৱেশ্যন এমং দ্য ভাৰ্টিব্ৰেটছ হুইচ অফ দ্য ফলোয়িং ইজ দ্য মষ্ট স্পেচিছ ৰিচ গ্ৰুপ দেখিয়ে গম পাইছোঁ ইনচেক্ট দ্য ফলোয়িং আৰ দ্য ভেৰিয়াছ হাইপথেচিছ প্ৰপ'জ ইন এক্সপ্লেইনিং
The greatest biological diversity in tropical except key. Temperate regions are subject to glaciations, but tropical latitudes have remained relatively high. Tropical environments have more humidity, moisture, which helps in diversity to form. I cannot doubt a task. Moisture kotha ami koto poa nai eteleke ami sam. Tropical environments are less seasonal and more constant. There is more solar energy available in tropics, which contributes to higher productivity, hence biodiversity. গতিকে দেখে গম পাইছো এইকেইটা যেহেতু হয় এটোতে অলপ ডাউট আছিলে এটোৱে নহয়. This one will be the correct answer. Next. Question number 13. Cells present in mature pollen grains are. এটো দেখে গম পাইছা vegetative and generative cell. আঁকি দিছো. এনেকে পঢ়াইছিলো আমি ভেজিটেটিভ সেলটো ওপৰত আছিলে ডাঙৰ আছিলে তলত জেনেৰেটিভ সেল আছিলে এনেকে দুটা হৈ আছিলে সো এটোক আমি জেনেৰেটিভ সেল বুলি কৈছিলো হয়নে ভেজিটেটিভ এণ্ড জেনেৰেটিভ সেল এটো কি আছিলে এটো আলটিমেটলি এটা পলেন গ্ৰেইন হৈছিলেগে মেচুৰ হৈ এটা পলেন গ্ৰেইন হৈছিলেগে গৈ কি পৰিছিলে ষ্টিগমা পৰিছিলে তাৰপা হি ষ্টাইল আৰু ওভেৰি হৈ কি হৈছিলে ফাইনেলি গৈ ওভিউলৰ ভিতৰ এন্ট্ৰি কৰিছিলে হল এনফিউজ হৈছিলেগে এগৰ লগত Next আমি question number 40 filiform apparatus to ক'ত আছে দেখিয়ে গম পাইছা filiform apparatus guides pollen tube into the cyanide gate tapetum কি nourishment exine কি sporopollenin funicle এটো নিজে বনিয়ে গল so correct answer কি হ'ব option number 2 next 41 primary endosperm nucleus কি হয় triple fusion এবিলাক ইমান বিচাই থাকিব দৰকাৰ নাই এবোৰ এনসিআরটি ডাইৰেক্ট আছে ডাইৰেক্ট ক্লাস 12 ৰ এনসিআরটি কোৱেশ্চন আহিছে গুটেখিনি ক্লাস 12 ৰ টেক্সট বুকত তোমালোকক এবিলাক এনসিআরটি কোৱেশ্চন বেংকত থকা কোৱেশ্চন হল আধা কোৱেশ্চন বেংকত আছে আৰু দুই চাৰিটা কোৱেশ্চন নাই most probably 6টা মান কোৱেশ্চন উলাব লাগে যোনকিটা আমাৰ এনসিআরটি ডাইৰেক্টলি দিয়া নাই however হেকিটা মই ক্লাছত ডিসকাস কৰিছো কেবাটাও ডিসকাস কৰিছো In human mammary gland is divided in 15 to 20. Next 43 sex in human embryo is determined by X or Y chromosome of sperm. Duita kotha likhibo labo X or Y. Next 44 arrange the following stages of oogenesis in order of their occurrence. Ki hobo protomote ki ahibo oogonia tapa ki ahibo primary tapa ki ahibo secondary tapa ki ahibo ovum option number 2. Next, which of the following pair of contrasting traits was not studied by Mendel? কৈছিলো নে মই 7টা ক্যাৰেক্টাৰৰ পেয়াৰ আছিল গুটেটো মুখস্থ কৰিবা বুলি কেতিয়া এন্ট্ৰেন্সত হুদি দিয়ে ক'ব নোৱাৰি দেখিলা হুদি দিলে এটোৱে ইনকাৰেক্ট আনসাৰ not studied এটো ষ্টাডি কৰা নাছিলে কেলে পিংক কোড পাইছিলো আমি পিংক পাইছিলো ইনকমপ্লিট ডমিনেন্স স্টাৰ্ট কৰি থাকোতে ইনকমপ্লিট ডমিনেন্স ষ্টাডি কৰোতে পাইছিলো ইনকমপ্লিট ডমিনেন্সত কি আছিল red and white mix hoy eta intermediate color show korisile mix buli kole bolobo eta intermediate color show korisile juntu pink paisilo ami next failure of chromatids to segregate during cell division cycle results in ki hobo classot koisilo aneuploidy ase tumalokor this is also very important aneuploidy polyploidy euploidy autopolyploidy important hoy Select the correctly matched pair about sickle cell anemia. बहुत important देखिए गम पाइसा correctly matched pair बासी उलियाबल दिसे कोन किता हबो HB হয় নে নহয় ডিজিজ নহয় HB ভাল আছিল নরমাল HBS কি হয় ক্যারিয়ার HBS কি হয় ডিজিজ HBA কি হয় ক্যারিয়ার কারেক্ট মানে কি C and D correct one only right so next 48 Sutton and Boveri chromosome theory of inheritance Henkin X body Griffith transformation of bacteria eto nije boni goise answer ulai gol 48 option number 1 49 which of the following statement is incorrect with respect to nucleotides purine pyrimidine nitrogenous base nucleotides are of DNA fingerprinting in the sequence for initiation to and so DNA fingerprinting ot a process kita kunto agot hobo keneke hobo tumalke eri kora dekhiye gom paisa first jodi isolation hoy second ki hobo digestion jodi hoy third ki hobo herod blotting hobo southern blotting ami pohisilu
তাৰ পিছত কি হ'ব VNTR probe লাষ্টত probe এটা দি আমি চাইছিলোঁ hybridization using label VNTR probe হ'ল so correct answer কি হ'ব option number 3 so I hope students তোমালোকে বুজি পাইছা কথাখিনি বস্তুখিনি তোমালোকে সদায় পঢ়ি থকা বস্তুৱে সদায় পাই থকা বস্তুৱে কোনখিনি বস্তু ভালকে পঢ়িব লাগিব যোনখিনি বস্তু আমি কৈছিলোঁ যে এখিনি আহিব পাৰে সেইখিনি গুটেখিনি যেহেতু আহিছে গতিকে আমাৰ দায়িত্ব হ'ব ক্লাছ 12 ৰ যোনখন NCERT টেক্সট বুকখন এখন আমি কমপ্লিট পঢ়িব লাগিব তাৰ পৰা প্ৰতিটো চেপ্টাৰৰ মিনিমাম 50 MCQ আমি প্ৰেক্টিছ কৰিব লাগিব তেতিয়া আমাৰ আলটিমেটলি গোটেই সিলেবাসটোৰ এটা ভাল এটা গ্ৰিপ এটা আহিব হল সো কাৰবাৰ যদি কিবা কোৱাৰি আছে এই WhatsApp নাম্বাৰটোত মোক মেছেজ কৰিব পাৰিবা সো থ্যাংক ইউ কিপ লাৰ্নিং কিপ গ্ৰোইং